মোহাম্মদ মোজাম্মেল হক কর্মৰ বাটা চাইলে খালে দল আপোনাৰ গাড়ীখন চুৰ কৰি নিছিলে হয় স্যার চুৰ কৰি ঘটনাটো স্যার মোৰ 6টা বজাত এটা অলাত বুকিং লাগিছিলে উৰিয়া গাঁৱলৈকে মই একসেপ্ট মোক খানা বৰাবৰ বুকিংটো লাগিছিলে গাড়ী ভাড়া মানে মই অলাত অবেৰ চলাওঁ তেওঁ অলাত বুকিং কৰিছিলে কৰি মানে তেওঁলোকে মোৰ অলাত ফোন কৰি কেনে মোক ক'লে তোমাৰ নাম্বাৰটো দিয়াচোন মই নাম্বাৰটো দিলোঁ তেওঁলোকক নাম্বাৰটো দিয়াৰ পিছত তেওঁলোকে বুকিংটো কেঞ্চেল কৰিলে আকৌ 15 মিনিট পিছত মোক কল কৰিছে যে ভাইটি আমি বুকিং কৰিছিলোঁ এনেকৈ নাযাওঁ বুলি ভাবিছিলোঁ সেইকাৰণে কেঞ্চেল কৰিছিলোঁ আৰু তুমি আহি যোৱা আমি যাম মানে তাৰপৰা মোক মোক সুধিলে তোমাক কিমান ভাড়া লাগিব মই ক'লে 3000 টকা লাগিব উৰিয়া গাঁৱলৈকে হয় মই আহিলোঁ অসমত খানাপাৰাত উঠাই কেনে সিহঁতক নৰ্মেলত সিহঁতে ৱাইনৰ পৰা ৱাইন এটা লৈছে ৱাইন শ্বপৰ পৰা তাৰপিছত আহি মই ৰহাটোলৈকে পাৰ হোৱাৰ পিছত তেওঁলোকে কৈছে যে ভাইটি দুজন ল'ৰা আছিলে এজন ল'ৰা উৰিয়া গাঁও যাব এজন কৈছে মই যাম জ্বলা জ্বলাহত মানে ৱাইফ থকা বুলি কৈছে তেওঁৰ শহুৰৰ ঘৰ বুলি কৈছে তাৰ পৰা ৱাইফক লৈ উৰিয়া গাঁৱত তেওঁ লগৰজনক নমাই আকৌ ৱাইফ আৰু তেওঁ এজন ল'ৰা মানে ধীৰেণপাৰা যাম বুলি কৈছে হয় গুৱাহাটী ধীৰেণপাৰা যেতিয়া মই জলাহৰ পিনে সোমাই দিলোঁ গাড়ীখন তেতিয়া মানে 1 কিলোমিটাৰমান জেগা একদম খালী জেগা আছিলে কুঁৱলী পৰি আছে তাত মোক ৰখালে যে ভাইটি তুমি ৰখা মই পেচাব কৰি লওঁ মই ৰখাৰ পিছত এজনে নমি কিনে পেচাব কৰিলে কৰি কিনে আহি মানে নেক্সট মানে দুয়োটাই মানে কি মই গাড়ীখন যাব ওলোৱাতে তেওঁলোক মানে দুয়োজনে মোক চাকু মাৰিব ধৰিছে তেতিয়া মই পিছৰজনক থাপ মাৰি ধৰিছোঁ মই চাকুখনত ঘৰতে মোৰ আঙুলিকেইটা কাটি গৈছে এনেকৈ কাটি গৈছে তাৰপিছত আৰু মই যিজন মোৰ বাওঁ ছাইডে বহি আছিল আগৰ ছাইডত ফ্ৰণ্ট ছাইডত তেওঁক মই লাত মাৰি দিছিলোঁ অলৰেডি দৰ্জা খোলা আছিলে তেওঁ ৰখোৱা গাড়ীটো দৰ্জাখন মাৰিব নাপাতে মই তেওঁক মই লাত মাৰি পিছে মানে ছাইডত পেলাই দিলোঁ দেওঁতে মানে সি মানে আকৌ মানে উঠি কেনে আহি মোক আকৌ ৰাইট ছাইডে মোৰ দৰ্জাখন খুলি কেনে তেওঁ মানে মোক চাকু মাৰিছে মাৰোঁতে মই পিছৰজনক এৰি দি কেনে আকৌ আগৰ মোৰ ৰাইট ছাইডে যিজন ল'ৰা আহিছিলে তেওঁক মই আকৌ ঠেলি কেনে মই পিছৰ পিনে দৌৰি গৈছোঁ মই তাৰপিছত তেওঁলোকে মোৰ গাড়ীখন লৈ 10 কিলোমিটাৰমান আগত গৈ এইটো নগাঁও পাথৰি বুলি কয় তালৈকে তাত মানে গাড়ীখন ৰখাইছে তাৰপিছত মই দৌৰি আহি মই জলাহত গাঁৱৰ মানুহবিলাকক জনাওঁ তাৰপিছত তেওঁলোকে নগাঁও সদৰ থানাত জনাই তাৰ গাঁৱৰ মানুহবিলাকে জলাহৰ জনাৰ পিছত মোক ছাৰহঁতে আনি কেনে মোক নগাঁও চিভিল হস্পিটেলত ভৰ্তি কৰায় তাৰপিছত মোৰ এইখিনিয়ে কৰিছে হয় মই গাড়ীখন পালোঁ তাৰ 1 ঘণ্টা 1.5 ঘণ্টাৰ পিছত ছাৰহঁতে ইনভেষ্টিগেশ্যন কৰাৰ পিছত নগাঁও পাথৰিত মোৰ গাড়ীখন পালে গাড়ীখন চুৰ কৰি অলৰেডি লৈ গৈছিলে সিহঁতে কিবা কাৰণ হয়তো থৈ গ'ল আৰু মানে আৰু মানুহকেইটা পোৱা নাই কিন্তু তেওঁলোকৰ মই এটা আইডেণ্টি প্ৰুফ আছে আৰু এটা মোবাইল নাম্বাৰ আছে সিহঁতৰ কিন্তু এতিয়া মোবাইল নাম্বাৰটো চুইচ অফ আছে স্যার আইডি প্ৰুফটো আপুনি আৰক্ষীক জমা দিছে হয় মই আৰক্ষীক জমা দিছোঁ আৰু আপোনালোকৰ নিউজ চেনেলবিলাককো দিছোঁ আৰু কি গাড়ীখন মোৰ চুইফ্ট ডিজায়াৰ হয় হয় টুৰিষ্ট গাড়ী হয় মোৰ হয়